everyone, welcome back to my channel পবিত্ৰ ক্ৰিয়েশ্যন। আজি মই এটা এয়াৰবেড আনবক্সিং কৰিম। এই যোনটো হ'ল Realme বাডছ কিউ। এইটো লিখা প্ৰাইচ হৈ গ'ল 2499 টকা আৰু এইটো মোৰ অফলাইনত প্ৰাইচ পৰি গৈছে প্ৰায় 2000 টকা। সো পলম নকৰোঁ, ভিডিঅ'টো চাওক। এইটো এতিয়া আনবক্সিং কৰোঁ, তো চাওক। পানী বটলটো দিম। এইটো হৈ গ'ল আমাৰ এয়াৰবাডছটো সৰু আৰু বহুত মৰম লগা। আৰু চাওঁ বক্সটোৰ ভিতৰত কি আছে। আৰু এইখন হৈ গ'ল ইউজাৰ মেনুৱেল, হৈ গ'ল এয়াৰবাডছ। আমি চাব পিছত খুলি দেখুৱাম। চাৰ্জিং ডাটা কেবল, এডাল হৈছে চাৰ্জিং ডাটা কেবল। এডাল আজিকালি সকলো প্ৰডাক্টৰ লগতে পোৱা যায়। এইটো হৈ গ'ল এয়াৰবাডছ। এইকেইডাল হৈ গ'ল ৰাবাৰ। এইকেইডাল ৰাবাৰ আপুনি নিজৰ যোনডাল মন যায় সেইডাল জোখত লগাই ল'ব পাৰে। আৰু বাকী ভৰাই থওঁ কেৰি বেগটোতে। এইখিনি পুনৰ ৰাখি দিম আৰু চাওঁ বাকীখিনি।